পানির ব্যবস্থাটো আজি লৈকে নহয়। আমাৰ গুৱাহাটীটো ক্লিয়াৰ সাফ আছে। ইয়াৰ লৈ মানে ইমান সন্তুষ্ট নহয় তাৰমানে। মই কোনোবাক দেখোন আমি কাম কৰা দেখাই নাই আমি। কি কম, ৰাইজে বিচাৰিলেতো আহিবই। মই দেখাই পাইছো চেভেন দিন থাকে তাত। সাংসদ হিচাপে যিখিনি ৰেচপেক্ট দিব লাগে সেইখিনি আৰু ধৰক, বাকী কামৰ হিচাপ নাই। কাম কৰি আছে, নাই কৰা বুলি নহয়, কৰি আছে। অলপ কম বেছিতো হৈয়ে থাকে না। সমাগত লোকসভা নির্বাচন আর লোকসভা নির্বাচনক লৈ কুচকাওয়াজ আরম্ভ করেছে বিভিন্ন রাজনৈতিক দলে। যোৱা লোকসভা নির্বাচনত বিজয়ী সাংসদসকলৰ কামক লৈ কিমান সন্তুষ্ট সমষ্টিবাসী রাইজ। আজি আমি গুৱাহাটীৰ সাংসদ কুইন ওজা কিমান সফল হৈছে, কুইন ওজাৰ কামক লৈ কিমান সন্তুষ্ট সমষ্টিবাসী রাইজ, তাক লৈ রাইজৰ লগত আমি আলোচনা করি। আহকচোন জানো সাংসদ কুইন ওজাক লৈ কিমান সন্তুষ্ট সমষ্টিবাসী রাইজ। মানে গুৱাহাটীৰতো মোটামুটি কাম হৈ আছে, ধৰক ফ্লাইঅভাৰ হওক, এয়া হওক, মোটামুটি কাম হৈ আছে। কিন্তু তথাপি আমাৰ এই পানীৰ ব্যৱস্থাটো আজিলৈকে নহ'ল, সেইটো এটা মোৰ হেৰি আছে যে পানীৰ প্ৰব্লেমটো প্ৰথমে চল্ভ কৰিব লাগে। তাৰপিছত এনেতো দেখাত আমাৰতো ফ্লাইঅভাৰ টাইঅভাৰ হৈ আছে, কাম কাজ হৈয়ে আছে, কিন্তু পানীটো ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ। সাংসদ কুইন ওজাক আপুনি দহৰ ভিতৰত কিমান নম্বৰ দিব? ছয়। গুৱাহাটীৰ যিগৰাকী সাংসদ MP কুইন ওজাৰ কামক লৈ আপুনি কিমান সন্তুষ্ট? ভাল লাগে, ভাল ভাল লাগে, ভাল লাগে। আপুনি দহৰ ভিতৰত কিমান নম্বৰ দিব? দহৰ ভিতৰত কিমান? নাইন। দহৰ ভিতৰত নাইন। কি কাম এনেকুৱা কৰিছে, পাঁচটা কাম কওকচোন। সাংসদ কুইন ওজাই কৰা পাঁচটা কাম কওক। আমাৰ গুৱাহাটীটো ক্লিয়াৰ চাফ আছে, ঝামেলা নাই, মানে কি নাম, উগ্ৰবাদী খতম, হ্যাঁ, আৰু শান্তি আছে। আপুনি পুনৰ বিচাৰে নেকি সাংসদ কুইন ওজাক? কুইন ওজা, সিদ্ধাৰ্থ ভট্টাচাৰ্য, এইগিলা আমাৰ। আপুনি গুৱাহাটীৰ যিগৰাকী সাংসদ আছে, সেইগৰাকী সাংসদক লৈ পেলাই আপুনি কিমান সন্তুষ্ট? কুইন ওজাক লৈ পেলাই আপুনি কিমান সন্তুষ্ট? কুইন ওজাৰ লৈ মানে ইমান সন্তুষ্ট নহয় তাৰমানে। দহৰ ভিতৰত আপুনি কুইন ওজাক কিমান নম্বৰ দিব? ফাইভ। ফাইভ। আকৌ বিচাৰে নে কুইন ওজাক? নিবিচাৰোঁ। মই কুইন ওজাক দেখোন আমি কাম কৰা দেখাই নাই। আমি ক'ত কাম কৰিছে, কাম কৰাই নাই কুইন ওজা। আকৌ বিচাৰে নেকি কুইন ওজাক? কুইন ওজা নালাগে আৰু, বেলেগ বেলেগ চাব লাগিব আৰু। দহৰ ভিতৰত কিমান নম্বৰ দিব কুইন ওজাক? দহৰ ভিতৰত কিমান নম্বৰ দিব? দহৰ ভিতৰত এক নম্বৰে, ক'ত নম্বৰ পাব আৰু? মই ইমানখিনি নাজানো, কিন্তু কৰি থকা হিচাপত ভাল কৰি থকা বুলিয়ে জানো আৰু। বাকী তেখেতৰ বিষয়ে মই ইমান নাজানো, মই ভাড়া থাকোঁ মানে ইয়াতে। আপুনি সাংসদ আছে, আপুনি জানে সেই কথা, কিন্তু আপুনি জানে সেই সাংসদগৰাকীক দহৰ ভিতৰত আপুনি কিমান নম্বৰ দিব কামৰ ওপৰত? তেওঁক দহৰ ভিতৰত আপুনি কিমান নম্বৰ দিব কামৰ ওপৰত? এতিয়া কিমান নম্বৰ দিম? 50% দিব লাগিব, কাৰণ গুৱাহাটীৰ যিটো পৰিৱেশ, পানীৰ নলাৰ নৰ্দমা যেনেকুৱা এটা কণ্ডিশ্যন হৈ আছে, বস্তু চস্তুৰ কিমান দামবিলাক বাঢ়ি আছে, সেই হিচাপতে। আকৌ বিচাৰে নেকি সাংসদ কুইন ওজাক? আকৌ বিচাৰে নেকি 2024ত? কি ক'ম, ৰাইজে বিচাৰিলেতো আহিবই। গুৱাহাটীৰ যিগৰাকী সাংসদ হয় কুইন ওজা, কুইন ওজা কামক লৈ আপুনি গুৱাহাটীবাসী হিচাপে সন্তুষ্ট নে? হয়, সন্তুষ্ট। তেখেতে যথেষ্ট কৰিছে, কাৰণ ৰাস্তা ঘাট পদূলি আমাৰ সেইফালৰে বহুতখিনি আমাৰ মানে বেয়া আছিলে, এতিয়া সেই ভিতৰৰ ৰাস্তাবোৰ তেখেতে ভাল কৰিছে। কিমান নাম্বাৰ দিব তেখেতক? সুখী। কিমান নাম্বাৰ, দহৰ ভিতৰত কিমান নাম্বাৰ দিব? মই দহৰ ভিতৰত চেভেন দিম তেখেতক। কুইন ওজাক লৈ আপুনি, কুইন ওজাৰ কামক লৈ আপুনি কিমান সন্তুষ্ট? তেওঁ কাম কৰিছে, সকলোৱে দেখা পাই আছোঁ। কিমান দিব আপুনি দহৰ ভিতৰত তেওঁক? কিমান নাম্বাৰ দিব? দহৰ ভিতৰত তেওঁক নৰে দিম দিয়ক। পুনৰ বিচাৰে নেকি কুইন ওজাক? পুনৰ বিচাৰে নেকি? বিচাৰোঁ, আমি বিচাৰোঁ। কুইন ওজা ধৰক এতিয়া ফিল্ডততো নাহে, আমি দেখা নাপাওঁ, সেয়াই আৰু। কি ক'ব আৰু ইয়াতকৈ আৰু, বাকী নাপাওঁ আৰু একো। হয়, কুইন ওজাক আপুনি দহৰ ভিতৰত কিমান নম্বৰ দিব? সাংসদ হিচাপে যিখিনি ৰেচপেক্ট দিব লাগে সেইখিনি আৰু ধৰক, বাকী কামৰ হিচাপ নাই। আপুনি বিচাৰে নেকি, আকৌ বিচাৰে নেকি কুইন ওজাক? তেনেকৈতো নিবিচাৰিব ফিল্ডত বাৰু, ধৰক আউট অফ টেনত ধৰক আপুনি থ্ৰী ধৰক। কাম কৰি আছে, নাই কৰা বুলি নহয়, কৰি আছে, অলপ কম বেছিতো হৈয়ে থাকে না, যিকোনো বিষয়ত অলপ কম বেছি হৈয়ে থাকে, এইখিনি আৰু ডিপমেণ্ট। হয়, দহৰ ভিতৰত কিমান কিমান নাম্বাৰ দিব আপুনি কুইন ওজাক? দহৰ ভিতৰত কিমান নাম্বাৰ দিব? দিবা গ'লে আৰু কি দিম, দহৰ ভিতৰত কিমান দিব? মানুহ নিজৰ নিজৰ এতিয়া ভাৱ, এতিয়া মই অকলে ক'লেতো নহ'ব, কিন্তু হয় আৰু, আহিলেও বেয়া নহয়। কুইন ওজা যিগৰাকী সাংসদ আছে, সাংসদক লৈ আপুনি কিমান সন্তুষ্ট? ভালেই, মানে বহুতখিনি উন্নত কৰিছে আৰু, কি ক'ম। আপুনি সাংসদগৰাকীক দহৰ ভিতৰত কিমান নাম্বাৰ দিব? মই দহৰ ভিতৰত 9.5 দিম। পুনৰ বিচাৰে নেকি সাংসদ কুইন ওজাক? আকৌ বিচাৰে নেকি আপুনি? মই আকৌ বিচাৰোঁ, দহ নম্বৰ দিম বাৰু। মই দহৰ ভিতৰত দহ দিয়া? অঁ, বা যিখিনি কাম ভালে ভালে পাইছোঁ, যিখিনি কাম কৰিছে তেওঁলোকে, তেওঁলোকে যাতায়াতৰ পৰা গোটেই ভাল পাইছে, গোটেই ভালে পাইছোঁ তেওঁলোকৰ, মানে পৰিস্থিতিৰ সময়ত যিমান ক্ষেত্ৰত বিপদত পৰা যায়, মানে গোটেই সচেতন হৈছে আৰু ভালো হৈছে, যাতায়াতৰ পৰা বহুত সুবিধা হৈছে।